ধাৰেহে ধাৰক কাটে সেইকাৰণে আৰু এতিয়া কি কৰিছে এতিয়া গোটেই চিঞৰ বাখৰ মাৰপিট কৰিছে হাত দেখিছে নহয় কেনেকুৱা কৰিলে এইখন এইফালে চেলে চাইৰ আগতেও কোনোবা মানুহলৈ বিয়া সোমাইছে বুলি আমি জানো তাইৰ মানুহটো আহিছে যিটো চাৰি নম্বৰ মানে মানুহ এই মানুহটো আছে চাৰি নম্বৰ মোক যদি দা কটাই লৈ পেলাই যদি মোক যদি মাৰিবলৈ লয় তেতিয়া ময়ো দায়ে কটাই মই প্ৰয়োগ কৰিবই লাগিব মই আজি মোৰ এই মোৰ পাৰিবাৰিক তথা সাংসাৰিক মই এইবোৰ কথা কণ্ডলোঁ আপোনালোকক নেদেখালোহেঁতেন কিন্তু মই দেখাবলৈ বাধ্য হৈ গ'লোঁ কাৰণ চাওকচোন এজনী মানুহ মামু কলিতা বুলি কয় আমগুৰিক ঘৰ আছিলে তাৰ আগতো কোনোবা মানুহলৈ বিয়া সোমাইছে বুলি আমি জানো আমাৰ শহু নাই শাহু নাই তাক আমি সৰুৰে পৰা মৰম স্নেহে তুলি তুলি ডাঙৰ দীঘল কৰিছিলোঁ এই মানুহজনী হৈছে বহুত ডাঙৰ পাঁচ বছৰে এটা সন্তান আছে সন্তান থকাৰ উপৰিও আমাৰ ঘৰলৈ আহিলে আহি পেলাই ডাইৰেক্ট সোমাই দিছে সোমাই দিয়াৰ পাছত যিদিনাখন বা সোমাইছে সেইদিনাখন বা আমি ভাবিলোঁ তাহাঁত তহঁতি যেতিয়া নিজক যেতিয়া চইচ কৰি আনিছোঁ তহঁতি তহঁতৰ ভাগে খা আমি আমাৰ ভাগে খাওঁ তাই কি কৰিলে গম পাই দে তাই আমাৰ পৰা সম্পূৰ্ণ সম্পূৰ্ণ তাইক মাত বোল নকৰোঁ কাৰণ তেনেকুৱা যদি মাইকী কাৰণ ময়ো দুজনী ছোৱালী তুলিছোঁ কাৰণ তেনেকুৱা যদি মাইকী মানুহৰ লগত যদি সম্পৰ্ক কৰা হয় মোৰ ছোৱালীকেইজনী ভৱিষ্যতে অধপতনে যাব বুলি মই নিশ্চিত আৰু সেইটো কাৰণে মই ভাবিলোঁ যে মই তাহাঁতৰ লগত সম্পৰ্ক সম্পূৰ্ণ এৰি পেলাই লেট্ৰিন বাথৰুম আমাৰ পাছফালে আছোঁ আপোনালোকৰ মই আটাইতকৈ দুখ লগাই কথা এটা ক'ত দেখাম আপোনালোকে চাব যিটো কথা নেকি নেদেখাই নোৱাৰোঁ এই এইটো দেখিছোঁ নহয় এইটো পানী কাপোৰ এইটো আই বেৰ দি লৈছোঁ যে কি কাৰণে দি লৈছোঁ যে আমি পাছফালে ছোৱালীকেইজনী নপঠিয়াওঁ আমি ইয়াতে বাথৰুম হিচাপে পাছাপাৰ ঘৰ হিচাপে ইয়াতে ব্যৱহাৰ কৰি বৰ্তমানলৈকে আছোঁ বনাব নোৱাৰালৈকে দেই কিন্তু এই আমাৰ ঘৰখনৰ এইখন ঘৰত আছে মোৰ মানুহজন ডাঙৰ কিন্তু কি কৰিব এতিয়া চোন উপায়বিহীন সেই মানুহজনীয়ে অহা দিনাখন মাটি বাৰী বস্তু সা সম্পত্তিক লৈ সদায় হুলস্থুল কৰে আজি ভাবিলোঁ যে মই পাছফালে মই বাথৰুমলৈ গৈছিলোঁ বাথৰুমলৈ যাওঁতে মানে কি মই লেট্ৰিনটো পাছফালে আছে এক্সোৱেলি লেট্ৰিললৈ গৈছিলোঁ তাৰ পাছফালৰ পৰা কি কৰিছে অজানিতে সেই চুৰিখন যিখন চুৰি আপোনালোকে দেখাইছোঁ মোৰ পাছফালৰ পৰা সেই চুৰিখনে মানে মাৰি দিবলৈ লৈছিলে খুন্দিয়াই মানে হেৰি কৰি দিবলৈ লৈছিলে মই তাকে মই তাত পটককৈ ঘূৰি চালোঁৱেই ডাঙৰ ছোৱালীৰে মা বুলি চিঞৰি দিলে মই ঘূৰি চোৱাৰ লগে লগে মই নিজে পাগল হৈ গৈছোঁ যে মোক কি কাৰণে হেৰি গৈছে এতিয়া ল'ৰা তাইৰ মানুহটো আহিছে যিটো চাৰি নম্বৰ মানে মানুহ এই মানুহটো হৈছে চাৰি নম্বৰ যিটো চাৰি নম্বৰ মানুহটো আহিছে আৰু মানুহটো অহাৰ লগে লগে কি কৰিছে গম পায়নে কোনো কথা নাই মানে কোনো কথা নোহোৱাকৈ কিবা কিবি লাগে গালে মেলিলে একচনী এখন ভাল কেতিয়াও নে বাজে দুখন ভাল বাজিলেহে বাজে কিন্তু ময়ো ক'বলৈ বাধ্য হৈছোঁ যে কেলৈ বাধ্য হৈছোঁ মোক যদি দা কোটাই উলাই পেলাই যদি মোক যদি মাৰিবলৈ লয় তেতিয়া ময়ো দায়ে কটাই মই প্ৰয়োগ কৰিবই লাগিব কাৰণ ধাৰেহে ধাৰক কাটে কাৰণ সি যদি দা এখন উলিয়াই আনি পেলাই মোক কাটিবলৈ লৈ আছে তেতিয়া ময়ো দা এখন উলিয়াই আনিব লাগিব কি কাৰণে নিব লাগিব গম পায় দে ধাৰেহে ধাৰক কাটে সেইকাৰণে আৰু এতিয়া কি কৰিছে এতিয়া গোটেই চিঞৰ বাখৰ মাৰপিট কৰিছে হাত দেখিছে নহয় কেনেকুৱা কৰিলে এইখন এফালে চেচ হাত দেখিছে ভিতৰত আহি পেলাই আমাৰ পাঁচ মানৰ ৰুমকেইটা দেখাই দিম পাঁচ মানৰ পৰা দৰ্জা ভাঙি আহি পেলাই সি এনেকুৱা কৰিছেহি আপোনালোকে মই দৰ্জাও দেখাই দিম সম্পূৰ্ণ কুঠাৰ মাৰি পেলাই দৰ্জা ভঙা বহুত অশান্তি কৰিছে আৰু এনেকুৱা অবৈধ হিচাপে বিয়াসমূহৰ মানুহৰ আইন এতিয়ালৈকে চৰকাৰে আইন উলিয়াইছে বুলি কৈছে কিন্তু এনেকুৱা মানুহক কেনে ব্যৱস্থা গ্ৰহণ কৰা নাই আমাৰ নিচিনা মানুহবোৰ কি কাৰণে ম এতিয়া তাহাঁতৰ কাৰণে বদনামী হয় আমাৰ নিচিনা মানুহ মৰিবলগীয়া হৈছে নাই কওকচোন বাৰু আপোনালোকে আপোনালোকে মই আজি সামাজিক মাধ্যমত আহিছোঁ আৰু আপোনালোকে এইটো বিচাৰ কৰি পেলাই আপোনালোকে মোক সম্পূৰ্ণ এটা সু মানে হেৰি দিব বুলি সমাধান দিব বুলি মই আশা ৰাখিলোঁ আজিলৈ ইমানতে মোৰ লাইফটো সামৰিলোঁ